জানো, শুনাচোন, কি কোৱা? এতিয়া এই ৰুমটোত থাকি কেনেকুৱা লাগিছে? ভালেই লাগিছে, কিয়? কিয় বুলি সুধিব আহিছা? মই আইডিয়া দিলতহে, মই সজালতহে ৰুমটো ভাল হৈছে। আগতে কি যে এইবোৰ ৰুমত মানুহ থাকে নেকি! মই বিয়া হৈ অহাৰ দিনাই একদম মানে মাথা গৰম হৈ গৈছিল ৰুমটো দেখি। আৰু তোমালোকৰ গোটেই ঘৰটো মই আহিহে মডাৰ্ণ কৰি তুলিলোঁ। এৰা, ঠিকেই কৰিলা। বেছি মডাৰ্ণো ভাল নাপাওঁ যে আমি। পিছে তুমি যিদৰে সজাইছা ভালেই লাগিছে বাৰু। ভালেই হৈছে দিয়া, মানে মোৰ মানুহজনী মডাৰ্ণ যে ভালেই আৰু। মানে অঁ কোৱা। তুমি এইবোৰ ফৰ্মেল ড্ৰেছ এৰিবা, মই ভাল নাপাওঁ। কেনেকে জেপত হাত ভৰা, একেবাৰে কেনেকে থাকেচোন, ইমান ফৰ্মেলিটিজ মই ভাল নাপাওঁ। এই হ'ব দিয়া, মই এনেকে ঠিক আছো। আৰু এতিয়া মই অফিচ যাওঁ। অফিচ যাওঁতেতো এনেকৈয়ে যাব লাগিব। অলপ ফিটিঙত থাকিব নোৱাৰা নেকি? কিন্তু বেকা বেকিকে থাকা, লাজেই লাগে মোৰ মানুহৰ আগত তোমাক চিনাকি দিব মোৰ হাজবেণ্ড বুলি। কি, কিয়? আৰু তুমি কেনেকে বেকা বেকিকে কিনো ভাজবোৰ দি থাকা? অলপ ফিটিঙত থাকিবাচোন, মডাৰ্ণ হিচাপে থাকিবাচোন। ঠিক আছে, চেষ্টা কৰিম বাৰু। যোৱা এতিয়া অফিচ। অঁ অঁ বুলি কয়। হ অ'কে ডাৰ্লিং, যাওঁ, বাই, এনেকে ক'ব নোৱাৰা। অ' চৰি, বাই। বাইটো কেনেকে কৈছে চাওঁ, সুৰ চুৰ নে, বাই এনেকে ক'ব নোৱাৰা। আইঅ, মইতো মাইকী মানুহ নহয়, মই মতা মানুহৰ মাত এনেকুৱা আৰু মোৰ। এই হ'ব হ'ব, যোৱা। অ' মাই গড, মোৰ এপাক ঘূৰি দিবৰ মন গৈছে, এপাক নাচি দিবৰ মন গৈছে। মোৰ মিষ্টাৰ অল ফেশ্বনৰ, কিন্তু মোৰ কথাবোৰ যে সকলো শুনে বৰ ভাল লাগে। আৰে, মই ঘৰটো যিদৰে সজাবলৈ ক'লো সেইদৰেই সজাই দিলে। এতিয়া সেইটো ঘৰ মডাৰ্ণ মডাৰ্ণ লাগিছে। ৱাও, মডাৰ্ণ, একদম মডাৰ্ণ মডাৰ্ণ লাগিছে। এই ঘৰৰ মানুহ পাছে গোটেই মানুহ অল ফেশ্বনৰ মানুহ, অকণো মডাৰ্ণ নাই। অকণো মডাৰ্ণ হ'ব নিবিচাৰেও মানুহখিনি। মোৰ মতে যে মই ঘৰটো সজাই ল'ব পাৰিলোঁ, সেইটোৱে মোৰ বাবে বহুত। মোৰ মিষ্টাৰ, তুমি তুমি মানে তুমি মানে তুমি মানে কি অ' তুমি মানে তুমি মানে এই তুমি অল ফেশ্বনৰ হ'লেও মোৰ কথাবোৰ শুনাৰ বাবে বহুত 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 থেংক ইউ। জানো, অ' জানো, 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 অ' চাহ দিছোঁ, আহা জানো। ইমান মৰমত মাতি আছো, একো খা খবৰেই নাই যে জানো। মই মৰমত মতা দেখি চল পাইছে। অই ৰঘু, ৰঘু, মিষ্টাৰ ৰঘু বৰুৱা, চাহ হৈছে। তুমি কিয় এনেকৈ চিঞৰি আছিলা বাৰু? হা, মাই শুনিলে কি হ'ব বাৰু? অ' কি হ'বনো, মাই শুনিলে কি হ'বনো? জানো জানো বুলি কিয় মাতিছিলা? অ' কিয় মাতিছিলা মানে, মই তোমাক জানো বুলি নামাতো নেকি? আকৌ কিয় প্ৰশ্ন কৰিছা? মাহঁতে শুনে আকৌ তেনেকৈ নামাতে নহয়, ইমান ডাঙৰ কৰি চিঞৰি চিঞৰি। আৰু কেনেকৈ মাতিব লাগে মই? আকৌ ৰঘু ৰঘু বুলি কিয় মাতিছিলা? নাপায় নহয় নিজৰ হাজবেণ্ডক নাম কাঢ়ি মাতিব। মায়ে শুনিলে কিন্তু গালি দিব, মা বাথৰুমত আছে, শুনা নাই নে শুনিলে নাজানো দেই, শুনিলে কিন্তু গালি দিব। তোমাৰ মাৰ সেই আগৰ যুগটো এতিয়া নাই, তোমাৰ মায়ে গালি দিব মই শুনি থাকিম বুলি ভাবিছা নেকি? এইটো মডাৰ্ণ যুগ, আৰু মডাৰ্ণ যুগত সেইবোৰ ৰীতি নীতি নাই। তুমি যিবোৰ ৰীতি নীতিৰ কথা কৈছা, হাজবেণ্ডক নাম কাঢ়ি মাতিব নাপায়, আৰে মৰমতো নাম এটা দি মাতিলে তুমি লাজ পোৱা, নাম কাঢ়ি মাতিলেতো নাপায় বুলি কৈছা, এইবোৰ নিয়ম মোৰ ওচৰত নুলিয়াবা দেই, ইমান অল্ড ফেশ্বনৰ তুমি। বৰ লাগে আৰু মোৰ তোমাৰ লগত, এই তোমাৰ কথাবোৰ শুনি মোৰ সাংঘাতিক বৰ লাগে। মাতো আগৰ দিনৰ মানুহ, মায়ে এইবোৰ ভাল নাপায়। মানিছো মা আগৰ দিনৰ মানুহ, কিন্তু তুমি তুমিতো এতিয়াৰ, আৰে মৰমত মাতিলেতো তুমি মাতিব লাজ কৰিছা, আৰে কি হৈ লাজ এই তোমাৰ? মাৰ আগত লাজ লাগে নহয়, তুমি তেনেকৈ মাতিলে মাৰ আগত মোৰ লাজ লাগি যায়। হেৰি নহবা হেৰা বুলি মাতিবা। হেৰি শুনকচোন, হেৰা শুনাচোন, এইবোৰ মোৰ দ্বাৰা নচলিব। হ'ব বাৰু, সেইটো পিছৰ কথা, চাহ দিয়াচোন। তাতে সজাই থোৱা আছে, খোৱা। সেয়া চেচা হৈছেগে। অহ তেন্তে হট কৰি লোৱা। হট, আৰে হট মানে কি নাজানে নেকি, গৰম। অঁ অঁ সেইটো হট। আৰু এই পেটটো অলপ কমাবা, ইটো সিটো ঘনে ঘনে খাই খাই তোমাৰ পেটটো যে বহুত বাঢ়ি গৈছে। ইমান খোৱা তুমি, ঘনে ঘনে যি টি খাই থাকা, নিজৰ স্বাস্থ্যটোৰ প্ৰতি অলপ গুৰুত্ব দিবা। মোৰ যে লাজেই লাগে তোমাক ক'ৰবালৈ মোৰ লগত নিবলৈ। কেনেকুৱা লাগেচোন দেখি, বডিটো অলপ বনাই লোৱা, জিম জইন কৰা, ইমান বেয়া দেখি। কাৰোবাক যে মোৰ লগৰবোৰক যে, মোৰ ফ্ৰেণ্ড কেইজনী যে, মোৰ বহুতো আছে মোৰ ফ্ৰেণ্ডো, সিহঁতে কেতিয়াবা লগ পালে মই কেনেকৈ তোমাক চিনাকি দিম মোৰ হাজবেণ্ড বুলি,
বৰ বেয়া হ'ব আৰু কথাটো দেই। অহ, মই ফেচবুক ইনষ্টাগ্ৰাম এইবোৰত যে তোমাৰ পিকচ দিয়া নাই কিয় জানা? কিয়? মোৰ ফ্ৰেণ্ডবোৰক যে তোমাক দেখাব মন নাযায়, ইমান হ'ল ফেশ্বনৰ তুমি। কি বুলি ভাবিব সিহঁতে? ভাবিব হে লিজা ইমান মডাৰ্ণ ছোৱালীজনী, ইমান ধুনীয়া ছোৱালীজনী, কি অল্ড ফেশ্বনৰ ল'ৰা এটালৈ বিয়া হ'ল, সেইদৰে ভাবিব। অঁ হয়তোন, কিয় বিয়া হ'ব লাগিছিলনো তুমি? মোকতো আগতে দেখিছিলে তুমি। এই তোমাক চেঞ্জ কৰিব পাৰিম বুলি বিয়া হৈছিলোঁ, চেঞ্জ হ'বই লাগিব তুমি। আৰু তোমাৰ পইচাৰ কাৰণে মই বিয়া হৈছিলোঁ, কৈ দিছোঁ আৰু দিয়া, মডাৰ্ণ যুগৰ ছোৱালী যে। পইচাৰ কাৰণে তুমি বিয়া হৈছিলা মোৰ লগত? হয় হয় হয়, আচৰিত হ'ব নালাগে অ', যোৱা। আচৰিত হ'বলগীয়া কথাই অ'। জানো যোৱাচোন কেনেকুৱা লাগিছে? সঁচা কথা ক'বলৈ গ'লে বেয়া নাপাবা কিন্তু লিজা, তোমাক বৰ ভাল লগা নাই। তুমি মোক ভাল লগা নাই বুলি ক'বলৈ ক'ত সাহস পালা? হা? নহয় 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 নহয়, তোমাক ধুনীয়া লাগিছে কিন্তু সঁচা কথা ক'বলৈ গ'লে তোমাক শাৰী আৰু চাদৰ মেখেলাত মই বেছি ধুনীয়া দেখোঁ। শাৰী আৰু চাদৰ মেখেলাই তোমাক ধুনীয়াকৈ শুৱাই। অহ মাই গড, বৰ একদম তোমাৰ লগত যে সাংঘাতিক বৰ লাগে মোৰ। লিজা, তুমি এইবোৰ ড্ৰেছ পিন্ধি কি ওলাই যাম বুলি ভাবিছা নেকি? সেইটো কাম কেতিয়াও নকৰিবা কিন্তু, তে মায়ে গালি দিব কিন্তু। আৰু ময়ো ভাল নাপাম তুমি এইবোৰ ড্ৰেছ পিন্ধি মোৰ লগত গ'লে, মোৰ নিজকে ভাল নালাগিব মানুহৰ আগত, মই লাজ পাম। আৰু কোৱাচোন, আৰু দিয়া লেকচাৰ, আৰু কিমান লেকচাৰ দিবলগীয়া আছে লেকচাৰখিনি দি লোৱাচোন, তাৰপিছত মই উত্তৰ দিম। সঁচা কৈছো লিজা, তুমি শাৰী নহবা চাদৰ মেখেলা এযোৰ পিন্ধা, এইটো ড্ৰেছত তোমাক ভাল লগা নাই। নাযাব মোৰ লগত, মই অকলে যাব নোৱাৰিম বুলি ভাবিছা নেকি? হা, মই চাদৰ মেখেলা শাৰী পিন্ধি শ্বপিং কৰিব যাম নেকি? মই শ্বপিং কৰোঁগে, কালিলৈ পাৰ্টি আছে নহয়, তোমাৰ বাবে ভাল ড্ৰেছ কেইযোৰমান লৈ আহোঁ। এইবোৰ ড্ৰেছ পিন্ধাই তোমাক মোৰ ফ্ৰেণ্ডৰ পাৰ্টিলৈ নিব নোৱাৰোঁ। অ' কালিলৈ নেকি? তোমাৰ ফ্ৰেণ্ড অভিশ্ৰুতি নেকি, তাই যে বাৰ্থডে পাৰ্টি? হয়, আমাৰ দুয়ো তাকে ইনভাইট কৰিছে, আৰু তুমি আকৌ তাত মাতটো ফুটাব নোৱাৰি, তাইৰ নামটো ফুটাব নোৱাৰি, অভিশ্ৰুতি এনেকৈ নক'বা, মডাৰ্ণভাৱে ক'বা, অভিশ্ৰুতি এইদৰে ক'বা, বুজিলাতো? অঁ বুজিলোঁ, এতিয়া শ্বপিং কৰিবলৈ বলে যাওঁ। লিজা, শাৰী এখনকে পিন্ধি লোৱা নেকি, মায়ে নহ'লে। ঐ, মোক আৰু বেছি কথা নক'বা, তুমি মোৰ লগত গ'লে চাবা, নগ'লে নাই। মই শাৰী পিন্ধি শ্বপিং কৰিব নাযাওঁ। ঠিক আছে, ব'লা ব'লা। বোপাই ঐ, তোৰ অৱস্থাটো মই বুজিব পাৰিছোঁ জাননে, মা হিচাপে তোৰ অৱস্থাটো মই ধুনীয়াকৈ বুজিব পাৰিছোঁ। মা, এৰা, বোৱাৰীয়ে যে তোক কিমান লটি গতি কৰি আছে মই দেখা নাই বুলি ভাবিছ নেকি? বৰ একেবাৰে মৰ্ডাৰ্ণজনী ওলাইছে, আমিবোৰ একো নাজানো, আমিবোৰ আগৰ দিনৰ মানুহ একেবাৰে। মানুহ আধুনিক হ'ব লাগে কিন্তু আধুনিক হ'বলৈ গৈ নিজৰ সন্মানটো হেৰুৱাই দিব নালাগে। তাই আজি সেইযোৰ কাপোৰ পিন্ধি গাঁওখনৰ মাজেদি ওলাই গৈছে, গাঁৱৰ 10 জনে দেখিছে, কি কৈছে বাৰু, চবৰে ঘৰতে চাগে বুবু বাবা চলিছে। কি কৰিবি, তোৰ হাততো উপায় নাই, মোৰ হাততো উপায় নাই, আমাৰ কথা শুনিলেহে মোৰ কথা কত শুনিব, তোৰ কথাই নুশুনে। এৰা মা, মোৰ কামোৰণিয়ে হৈ গৈছে অ' এইবোৰতে। কিহৰ ইমান আধুনিক দেখাইছে একেবাৰে, আমিবোৰ একেবাৰে একো নাজানো, আমি আধুনিক নহ'লেও কি হ'ল, আমি সন্মান ৰাখিব জানো নিজৰ। অহ, তই আধুনিক হ'ব বিচাৰিছ, আধুনিক যুগৰ ছোৱালী আধুনিক হ, কিন্তু নিজৰ সন্মানটো ৰাখিব জানিব লাগে, 10 জনৰ আগত চিনাকি দিব পৰাকৈ আমাৰ ঘৰখনৰ সন্মানটো তাই ৰাখিব জানিব লাগিছিল। পাৰিলে বুজাবি তাইক অলপ। হ'ব মা, এইবোৰ কি ড্ৰেছ পিন্ধালে বাৰু, এইবোৰ মোৰ কাৰণে কি ড্ৰেছ আনিলে বাৰু, এইবোৰ মোৰ কাৰণে নহয় জাননে, এইবোৰ কলেজ পঢ়ি থকা ল'ৰাই পিন্ধা ড্ৰেছ হে, মই অসুবিধা পাইছোঁ এইবোৰ পিন্ধি, পাই কি বৰ ভাল লগা নাই। অহ, অকণমান তো মডাৰ্ণ হ'ব শিকা, জিম যাবলৈ ক'লো, দুদিনমান গৈ তোমাৰ আমনিয়ে লাগিল, একো বেয়া দেখা নাই, ভাল লাগিছে ফিটিঙত থকা, অকণমান স্মাৰ্ট হৈ থাকাচোন। কিন্তু এনেকৈ মই পাৰ্টিলৈ যাব মন যোৱা নাই। শুনাচোন, তুমি এইটো ড্ৰেছ পিন্ধি যাবা নেকি, মানে তুমি ইয়াৰ পৰা শাৰী বা চাদৰ মেখেলা এযোৰ পিন্ধি যোৱা, তাত চেঞ্জ কৰি ল'বা। তুমি কিবা খালা নেকি, মানে অলপ নিচা জাতীয় বস্তু খাইছিলা নেকি কিবা? কিয়? আমি পাৰ্টিলৈ যাওঁ, আমি মোৰ ফ্ৰেণ্ডৰ বাৰ্থডে পাৰ্টিলৈ যাওঁ, ইয়াৰ পৰা মই শাৰী বা চাদৰ মেখেলা পিন্ধি ক'ত চেঞ্জ কৰিবগৈ লাগে, আৰু কিয় বা মই সেইবোৰ পিন্ধি যাব লাগে ইয়াৰ পৰা? নহয়, মায়ে বেয়া দেখে। বাদ দিয়া হে, অকণো মডাৰ্ণ হ'ব নিশিকিলা তোমালোক, এইযোৰ ড্ৰেছত কিমান দাম লৈছে তোমালোকে জানা জানো? লিজা, সেইটো বাৰু হ'ব, কিন্তু মই এটা কথা গম বেয়া নাপাবা, তুমি পাৰ্টিলৈ যোৱা
ফুটটো লৈ লোৱা নহ'লে, নহ'লে শিৰত টোকে মানুহে দেখা কৰি লোৱাচোন, চুলিখিনিয়ে ঢাকি ললত ভাল লগা নাই। অহ মাই গড, মোক আৰু বেছি বোৰ কৰি নাথাকিবা, ইটো কৰ সিটো কৰ কৈ বলা, জলদি বলা, দেৰি হৈছে এনেও। কিন্তু লিজা, হেই চুপ থাকা, বলা।